একটা বিল্ডিং দেখাম, বিল্ডিংটো বনাই আছে বাৰু, এতিয়া নতুনকে ফাৰ্মা ফিটিং কৰি আছো, চাই ল'ব ভিডিঅ'টো আপুনি। বিল্ডিং চাই লওক, মানে এতিয়া চাটাইখিনি কৰা হৈ গ'ল, তক্তাখিনি লগাই গ'ল, এতিয়া বাকী আছে আৰু এতিয়া ৰদ বান্ধিব লাগে। তাৰপিছত এতিয়া আমাৰ মিস্ত্ৰী আহিছে, চিন্তাত মানে ৰদ কিনি বান্ধিব পাৰিব বুলি কাৰণে এটা চিন্তাতে আছে। এইটো মিস্ত্ৰী মোবাইল দেখি আছে আজি, এইটো এটা মিস্ত্ৰী, এইটো হেড মিস্ত্ৰী হয়, কাম কৰিছে মিস্ত্ৰী। অঁ ভালকৈ কৰিবি দেই, নহ'লে মালিকে পইচা নিদিব। এইখিনি গাদা হৈ আছে যে, মানে ৰদ বান্ধিবলৈ চিচে আমাৰ আমাৰ এইটো এইটো মালিক, একদম মালিক হ'ল এইটো এইটো। অঁ ঠিকাদাৰ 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 এইটো মই কিনা কিনাটো দেখাই দি আছোঁ। কিনাত আৰু চাটিং কৰিব আছে, টক্টৰ লগাব আছে, তাৰপৰা টক্টৰখিনি লগাই কিনে ৰদ বান্ধিব লাগিব। আমি এতিয়া ওপৰত আছোঁ, ডাঙৰ হৈ গ'ল দেই ঘৰটো দেখিবলৈ ন, আগৰ পৰাও দেখি পাইছিল মজা লাগিছে। কিন্তু কেৱল চেপিয়াই দিলে কি হ'ব? অঁ সেই বিল্ডিংটো দেখিছে নহয়, নীলামূৰীয়া এটা ফিল্ম আহিছে, এইটো বিল্ডিংটো ময়ে কমপ্লিট কৰিম, তাৰপৰা লগে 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 ইয়াত আহিছোঁ। নাই এই বিল্ডিংটো মই নাই কোৱা, এইটো লোকে বনাইছে বৰ্তমান, মই এইটো বনাইছোঁ বাৰু, এইটো চাই লওক। এইটো ইয়াত বহুতে বাকী আছে, এতিয়া আৰু দুই ৰুম আছে, নাই কেনেকুৱা আছে এইটো কৈ চাবচোন বাৰু, বিল্ডিংটো কেনেকৈ লাগিছে। মই এদিন ওচৰত গৈ কিনে ভিডিঅ'টো বনাই দিম বাৰু, কেনেকুৱা লাগে এতিয়া দূৰৰ পৰা কেনেকৈ লাগিছে ক'ব আপোনালোকে। এতিয়া বনাই থকা বিল্ডিংটো চাই লওক এতিয়া কেনেকৈ লাগিছে, এইটো চাওক কিমান ভাল লাগিছে। এতিয়া ছুটি কৰিব হৈছে, 5টা বাজিলে আৰু এতিয়া ছুটি কৰিব লাগিব। হৈছে এতিয়া গা চা ধুব লাগিব।